কেলা জবলাটো ইমান দেৰিলৈকে অহা নাই যে কেলা আহিলো তহঁতৰ ওলাই হোৱা নাই নে হ'ল নহ'লে বেয়া দিব যা 50 টকা লৈছে ৰহি বাঘ কেলা খা দে জ্বলা জবলা কি ভাবি আছ মীনাক্ষী নব কথা ভাবি আছিলো তাৰ কঁকালটো ইমান ধুনীয়া এনেকুৱা দেখিলেই মৰম লাগে তোৰ নিচিনা ভেবেলা এটাক মীনাক্ষী নবৌৱে ভাল পাবনে মীনাক্ষী নব মোৰ চুপ কি কথা ক'ব ওলাইছ লাজ নাই তহঁতৰ তই এগিলাচ খালে ফিটিং হৈ যাওঁ যে তই ধোঁৱাহে পেলাবি তলগুটি তিনি চোৰৰ কাহিনী মীনাক্ষী নবৌ লগত খেলি মেলি আহিলে জবলা আহিলে মাৰিব বিচাৰিছ নেকি মৰিলে জবলাম 10 টকা খগেন 20 টকা মই কিন্তু লোৱা নাই জবলাম 10 টকা খগেন 20 টকা মই কিন্তু লোৱা নাই হেল্ল' দেহা জান কোৱা তোমালে আজি বৰকে মনত পৰিছে নহয় চুমা এটা দিয়া না হে লাজ লাগে পাই ভৰাই দিব পাৰিবা নেকি জান মই আজিয়ে কৰি দিম দিয়া মই আছো নহয় কিয় টেনচন লৈছা তুমি দেহা হ'ব দে আজিলে মোৰ মানে চেন্নাইৰ পৰা হাজবেণ্ডে ফোন কৰিছে পিছত ফোন কৰিবা দিয়া হেল্ল' দেহা কি খবৰ মোৰ ভালে তোমাৰ কি খবৰ তোমাৰ নিচিনা চুনু মুনু এজনী মোৰ লগত থাকিলে মোৰ বেয়া হ'বনে হয় নেকি মোৰ গোখাইটো কিন্তু দেহা কালিলে মোৰ বন্ধনৰ কিস্তি আছেতো মই আছো নহয় কিয় চিন্তা কৰিছা
জবলা কি ভাবি আছ নব চালা আ ভিতৰলে ইয়াতে ব আহ মই চাহ কৰোঁগৈ জবলা চাহ ল নব ননা হলে হয় নব মই যাওঁ এইটো লগ যা দেই উফ, এই যাবলা ল খা খা গিয়া গোটে এই যাবলা হে আজি নগেন দাঁতি ঘৰৰ পৰা আৰম্ভ কৰিম বৈ লগেন দাঁতি খাব পা অঁ নগেন দাঁতি ঘৰৰ পৰা আমাৰ লগেন দাঁতি খাব অঁ আমাৰ নগেন দাঁতি বৈ ঐ খগেন আজি নগেন দাঁতি ঘৰৰ পৰা আৰম্ভ কৰোঁ হে হে ঐ 12টা বাজিলে দেৰি হ'বগৈ ঐ উঠ ঐ যাওঁ বৈ ঐ যাবলা ঐ পাৰিবিনে তই পাৰিম পাৰিম তেতিয়াহ'লে ওলগুটি তলগুটি তিনি চুৰৰ কাহিনী মীনাক্ষী নবৌ লগত খেলি মেলি আহিলে আহিলে জবলা আহিলে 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 খগেনো আহিলে মাৰিলে মাৰিলে গোটেই পইচা ভৰত মৰিলে জবলা 10 টকা ল খগেন 20 টকা ল মই কিন্তু লোৱা নাই জবলা 10 টকা ল ঐ কোন এইকেইটা ঐ ক'ত চুৰ কৰিব লাগিছ ঐ কোন এইকেইটা ঐ কোন এইকেইটা ৰাতিখন কি কৰি আছ কোন এইকেইটা কোন এই যাবলা আমি যে কালি গৰু চুৰ কৰিছিলোঁ তামোল চুৰ কৰিছিলোঁ এয়া ক'তা অঁ ক'তা এই খগেন ল যাবলা পইচা পইচা এই যাবলা চাই ল ইয়াক নেদেখাবি বহাই থ পটাপট হেল্ল' অঁ জান মই তোমাক ৰিচাৰ্জটো কৰি দিছিলোঁ সোমালেনে সোমালে আকৌ সেইকাৰণে তোমাক ইমান ভাল লাগে মোৰ এতিয়া অকণমান ৰ'বাচোন দেই এতিয়া মোৰ অলপ কাম আছে পাছত আকৌ কৰিম বাই নব
নব নব অ' খগেন আহা আহা তোমাৰ কথাকে ভাবি আছিলোঁ ইছ নব মোৰ কথা কিনো ভাবি আছিলা এইটো লোৱা নব ইছ এইটোনো কিয় দিব লাগে মই এনেহে কৈছিলোঁ আহা ভিতৰলৈকে নাই নাই নব মোৰ অলপ কাম আছে দেৰি হৈছে মই যাওঁৱেই নব তাতে সন্ধিয়া হ'বলৈ হ'ল নব মই যাওঁ অঁ ঠিক আছে যোৱা আজিহে আমি খালী হাতে ঘূৰি আহিব লাগে নে বাৰু ঐ এইখন দেখোন চাইকেল যাবলা মনে মনে থাক এইবেলা কি চুপ ভিতৰত কোনোবা আছে মাত শুনিছো মিনাক্ষী নবৌৰ লগত কোনোবাই কথা পাতি আছে এইফালে এইবেলা মৰিব বিচাৰিছো তোমাক আজি আহিবলৈ মানা কৰিছিলোঁ নহয় কিয় আহিলা তোমালৈ বহুত মনত পৰিছিলে অ' তুমি জানাই দেখোন মই যে তোমাক কিমান ভাল পাওঁ কুকুৰা নগেন দাইটিকৰ তামোল চুৰ কৰি হ'লেও তাইক মই ৰিচাৰ্জ কৰি দিছিলোঁ তাই জহনি মূৰ্তি আছে এনেকুৱা কৰিলে গৰু চুৰ কৰি হ'লেও তাইক মই বন্ধনকত মাৰি দিছিলোঁ তাই এনেকুৱা কৰিব বুলি মই ভবাই নাছিলোঁ যাবলা গাঁৱৰ চোৰগিটা তহঁতক মোৰ জংঘলত মইহে তেজ খোৱা দেখাই গুচি গ'ল অ' নগেন দাইটি কোনো কিয় ইমান চিঞৰিছ নিৰলা কিয় ইমান চিঞৰিছ এই যে তহঁতৰ ঘৰত কেইদিনমানৰ আগত চুৰ হৈছিল যে সিহঁতে আজি ধৰা পৰিল নহয় তই এইবোৰ কি কৈছ কথাবোৰ বুজাই কচোন ভালদৰে এই আমাৰ গাঁৱত যে এই কিবা কিবিবোৰ চুৰ হৈছিল চুৰ ধৰা পৰিল খগেন জবলা আৰু ভৰত ইহঁতক আজি এচত দিব লাগিব বল যাওঁ ঠিক আছে তেতিয়া মই ছাতিটো লৈ আহো বল সিহঁতক আজি এহেকা দিব লাগিব সোনকালে আহ এইকেইটাই গৰু চুৰ কৰিছে কিবা এটা বিচাৰ হ'ব লাগে ইয়াত ৰাইজ আছে গাঁওবুঢ়া আছে আমি ইয়াৰ বিচাৰ কৰিম এতিয়া এটা কাম কৰ এইকেইটাক উঠাই দে আৰু নামাৰিবি উঠাই দে ভুলৰ কাৰণে এবাৰহে ক্ষমা আছে দ্বিতীয়বাৰ শাস্তি আৰু কঠোৰ শাস্তি পিছৰ বাৰত তহঁতক আৰু মাফ কৰি দিয়া নহ'ব বুজিছ যাবলা খগেন জীৱনত বহুত ভুল হৈ গ'ল আৰু নকৰোঁ আজিয়ে তহঁতক লাষ্ট লগ পাম মই বুজিছনে মই গাহৰি বেপাৰতে ধৰোঁ নেকি কি ক গাহৰি বেপাৰকে ধৰি ময়ো তাকে ভাবিছোঁ মই খেতিতে লাগো নেকি আৰু লাজ অপমান চুৰ কৰি কেনেকৈ চলিম আৰু জীৱনত জবলা আমি কিবা এটা কৰিব লাগিব আৰু
এনেকে বেকাৰ থাকি লোকৰ ঘৰত হাঁহ কুকুৰা চুৰ কৰি লোকৰো অশান্তি। তই ঠিক ভাবিছ হে। এইটো কি সমাতো? তাকেইতো কিবা গাড়ীয়ে ৰখাইছে নেকি? বুমুৱা চুমুৱা আহিছে নেকি? দেউতা মই বিয়াত নবহো বুলি কৈছিলো নহয়, সেইবাবে মই সোণৰ গহনা আৰু পইচাৰ টোপোলাটো লৈ ঘৰৰ পৰা গুচি আহিলো। ঐ পইচা কথা কৈছে দেখোন। ঐ পইচা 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 কি কৰ জবলা? পইচা তলগুটি তিনি চোৰৰ কাহিনী মীনাক্ষী নবৌ লগত খেলি মেলি আহিলে আহিলে জবলা আহিলে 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 খগেনো আহিলে মাৰিলে মাৰিলে গোটেই পইচা ভৰত মৰিলে।